নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অসমৰ সাধাৰণ জ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল অতীত অসমৰ যুগমীয়া স্বাক্ষৰ বহন কৰা সিদ্ধেশ্বৰী মন্দিৰ ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ল কামৰূপ জিলাত মনত ৰাখিব এই মন্দিৰত দক্ষিণ ভাৰতীয় স্থাপত্যকলাৰ প্ৰভাৱ চকুত পৰে পিছৰ প্ৰশ্নটো হ'ল আহোম স্থাপত্যকলাৰ উল্লেখযোগ্য নিদৰ্শন নেঘৃটিং দেৱালয় ক'ত অৱস্থিত আৰু শুদ্ধ উত্তৰটো হ'ল ডেৰগাঁৱত অষ্টাদশ শতিকাত স্বৰ্গদেউ ৰাজস্বৰ সিংহৰ দিনত নিৰ্মিত এই দেৱালয় পাঁচোটা মন্দিৰৰ সমষ্টি মাজৰটো শিৱ মন্দিৰ আৰু ইয়াৰ চাৰিও দিশে আছে গণেশ সূৰ্য দুৰ্গা আৰু বিষ্ণু মন্দিৰ নেক্সট কুৱেশ্যন কছাৰীসকলৰ শেষৰ ৰাজধানী ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰটো হ'ল সাজপুৰত বৰ্তমান শিলচৰৰ ওচৰত অৱস্থিত এই সাজপুৰ কছাৰীসকলৰ শেষৰজাজন আছিল গোবিন্দচন্দ্ৰধ নাৰায়ণ বা এওঁ গোবিন্দ নাৰায়ণ বুলিও জনা যায় নেক্সট কুৱেশ্যন শ্ৰীসূৰ্যৰ পাহাৰ ক'ত আছে আৰু ইয়াৰ উত্তৰটো আমি সকলোৱে জানো গোৱালপাৰা জিলাত আছে এই পাহাৰত হিন্দু বৌদ্ধ আৰু জৈন ধৰ্মৰ শিলৎকটা স্মৃতিচিহ্ন উদ্ধাৰ হৈছে ইয়াৰ আটাইতকৈ উল্লেখযোগ্য ভাস্কৰ্য হ'ল আদিত্য চক্ৰ মনত ৰাখিব শিলত শোধিত এই চক্ৰৰ সুমাজত কাশ্যপ আৰু চাৰিওফালে বাৰজন আদিত্য বহি আছে উৰিষ্যাৰ সিচিউত পোৱা নৱগ্ৰহ চক্ৰৰ লগত ইয়াৰ মিল আছে এইখিনি কথাও জানি থৈ দিয়াটো ভাল নেক্সট কুৱেশ্যন স্বাধীন অসমৰ প্ৰথম গৱৰ্ণৰ কোন আছিল আৰু ইয়াৰ উত্তৰটো হ'ল ছাৰ আকবৰ হাইদৰী আমি সকলোৱে জানো সেই সময়ৰ মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ ঊনৈছশ পঞ্চাছ চনলৈকে শাসন কৰা বৰদলৈ মন্ত্ৰীসভাৰ দিনতে গুৱাহাটী বিশ্ববিদ্যালয় আৰু গুৱাহাটী উচ্চ ন্যায়ালয় ঊনৈছশ আঠচল্লিছ চনত প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কুৱেশ্যন অসমৰ কোনজনা মুখ্যমন্ত্ৰীৰ দিনত প্ৰথমে পাঁচ বছৰীয়া পৰিকল্পনাৰ কাম আৰম্ভ হয় আৰু ইয়াৰ উত্তৰটো হ'ল বিষ্ণুৰাম মেধি মনত ৰাখিব তেওঁ আছিল দ্বিতীয়জন মুখ্যমন্ত্ৰী ঊনৈছশ পঞ্চাছ চনৰ পৰা ঊনৈছশ সাতাৱন্ন চনলৈ তেওঁ শাসন কৰিছিল নেক্সট কুৱেশ্যন কিমান চনত নুনমাটি তেল শোধনাগাৰ স্থাপন কৰা হৈছিল আৰু ইয়াৰ উত্তৰটো হ'ল ঊনৈছশ বাষষ্ঠি চনত মনত ৰাখিব শৰাইঘাটৰ দলঙো নিৰ্মাণ কৰা হৈছিল এইখিনি সময়তে আৰু সেই সময়ৰ মুখ্যমন্ত্ৰী আছিল বিমলা প্ৰসাদ চলিহা তেওঁৰ দিনতে ঊনৈছশ এষষ্ঠি চনত অসমত অসমীয়া ভাষা ৰাজ্যিক ভাষা হিচাপে গৃহীত হয় মনত ৰাখিব নেক্সট কুৱেশ্যন কাৰ মন্ত্ৰীসভাৰ দিনত মেঘালয়ৰ শ্বিলঙৰ পৰা গুৱাহাটীৰ দিছপুৰলৈ অসমৰ ৰাজধানী অস্থায়ীভাৱে স্থানান্তৰ কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল শৰতচন্দ্ৰ সিংহৰ দিনত ঊনৈছশ তেসত্তৰ চনৰ ষোল্ল মাৰ্চ তাৰিখে নেক্সট কুৱেশ্যন অসমৰ প্ৰথমখন অকংগ্ৰেছী মন্ত্ৰীসভা কিমান চনত গঠন কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ঊনৈছশ আঠসত্তৰ চনত সেই সময়ৰ মুখ্যমন্ত্ৰী হৈছিল জনতা দলৰ নেতা গোলাপ বৰবৰা তেওঁ আছিল অসমৰ প্ৰথমখন অকংগ্ৰেছী মন্ত্ৰীসভা মুখ্যমন্ত্ৰী নেক্সট কুৱেশ্যন কিমান চনত অসমত প্ৰথম ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল আৰু ইয়াৰ উত্তৰটো হ'ল ঊনৈছশ ঊনাশী চনৰ বাৰ ডিচেম্বৰত তেতিয়াৰ মুখ্যমন্ত্ৰী আছিল হিতেশ্বৰ শইকীয়া নেক্সট কুৱেশ্যন অসম আন্দোলনৰ আৰম্ভণি কেতিয়া হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ঊনৈছশ ঊনাশী চনত বন্ধু বান্ধৱীসকল মনত ৰাখিব ঊনৈছশ পঞ্চাছ ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টৰ পুৰতি নিশা তৎকালীন প্ৰধানমন্ত্ৰী সেই সময়ৰ ৰাজীৱ গান্ধীৰ নেতৃতাধীন কেন্দ্ৰীয় চৰকাৰৰ লগত সদৌ অসম ছাত্ৰ সন্থা নেতৃ নেতৃবৃন্দৰ এখন চুক্তি স্বাক্ষৰিত হয় যাক আমি সকলোৱে জানো অসম চুক্তি নামেৰে আৰু লগে লগে ছবছৰীয়া বিদেশী বহিষ্কৰণ আন্দোলনৰ পৰিসমাপ্তি ঘটে এই চুক্তিৰ চৰ্ত অনুসৰি হিতেশ্বৰ শইকীয়া চৰকাৰে পদত্যাগ কৰে আৰু সেই বছৰৰে ডিচেম্বৰ মাহত প্ৰফুল্ল মহন্তৰ নেতৃতাধীন আঞ্চলিকতাবাদী চৰকাৰ গঠন কৰা হয় এইখিনি কথাও মনত ৰাখিব আজিৰ আমাৰ শেষৰ প্ৰশ্নটো হ'ল অসমত সংযুক্ত মুক্তি বাহিনী অসম নামৰ সংগঠনটোৱে কেতিয়া জন্ম লাভ কৰে আৰু ইয়াৰ উত্তৰটো হ'ল ঊনৈছশ ঊনাশী চনৰ সাত এপ্ৰিলত মনত ৰাখিব ৰংঘৰৰ বাকৰিত জন্ম লাভ কৰা এই সংগঠনে অসম গণ পৰিষদৰ শাসনকালত অৰ্থাৎ ঊনৈছশ পঁচাশীৰ পৰা ঊনৈছশ নব্বৈ চনৰ ভিতৰত বিস্তাৰ লাভ কৰে বন্ধু বান্ধৱীসকল আজিলৈ আমাৰ এইখিনিয়ে আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা অলপ হ'লে উপকৃত হ'ব তেতিয়ালৈকে নমস্কাৰ ধন্যবাদ